বন্ধু ভাগে ধরব কইব হই না কিনা তুমি বর্তমান মই আপোনাৰ লাইছো কাজিৰঙা অর্কিড পার্ক ফালে অর্কিড পার্কত যাম তাত দেখামগে আৰু আইছা জৰহাট গৈ আছো আৰু কাজিৰঙাৰ অর্কিড পার্কলৈ অহা প্লেন বহুত আগৰ পৰাই আছিলে একচুৱেলি বাট কিছুমান কামৰ কাৰণে বা টাইম মিলা নাছিলে যিহেতু মই আহিব পৰা নাছিলোঁ আৰু আমি যিহেতু আজি গুৱাহাটীৰ পৰা যোৰহাট গৈ আছোঁ ত' মাজত কাজিৰঙা হৈ গৈ আছোঁ চ' সেইকাৰণে ভাবিলোঁ যে অৰ্কিড পাৰ্কত নোসোমোৱাকৈতো যাব নোৱাৰি সেইকাৰণে আজি এইটো চান্সতে অৰ্কিডত সোমাই যাম আৰু আপোনালোককো দেখাব ট্ৰাই কৰিম যি যি পাৰোঁ তাত আৰু এইফালে কিবা দুটামান জন্তু ওলাইছে সেইকাৰণে সকলোৱে ফটো তোলাত ব্যস্ত আমি নৰলোঁ কাৰণ ইয়াত ৰ'লে অকণ দেৰি হৈ যাব আৰু ভোকো লাগিছে খুব আৰু এতিয়া খাবলৈ আহিলোঁ এখন কাজিৰঙা বাগৰিত থকা পেলিকান ধাবাত একচুৱেলি প্লেনিং আছিলে কি অৰ্কিডতে খাম বাট ইয়াত মান ভোকটো বেছি লাগিলে চ' আমি ইয়াতে ৰাখি খাই দিলোঁ এতিয়া আৰু ফাইনেলি আহি পালোঁ অৰ্কিড উদ্যানৰ মেইন এণ্ট্ৰেঞ্চত আৰু দেখা পাইছোঁ এইবিলাক আপোনালোকে দেখিছে যে ইয়াত অসমৰ কিছুমান থলুৱা বস্তু ইয়াত বিক্ৰী কৰি থকা হৈছে কাঠৰ কিছুমান মূৰ্তি গঁড়ৰ মূৰ্তি আছে আৰু বেলেগ ধৰণৰ আছে এইবোৰ পাছত চাম যাওঁতে হয়তো লৈ যাওঁ ই আকৌ চাহপাত কিনে এতিয়া আৰু চাহপাত বাদ দিয়া পিছত আৰু ফাৰ্ষ্ট সোমাম এতিয়া মেইন অৰ্কিড পাৰ্কত আৰু তাৰ পাছত বাকীবিলাক চাই যাম কিছুমান অৱশ্যে মাটিত হয় এইবোৰ ভূমি গৈছে বুলি কোৱা হয় বা টেৰেষ্ট্ৰিয়েল সেইটো এটা পুলিচে পৰা চৰি আছিল সেইটো ভাণ্ডা হয় এইবোৰ সিহঁতক চাপৰ্টহে লাগে সেইটো কাৰণে একো নিদিলেও হয় সিহঁতৰ বতাহৰ পৰা মইচাৰ ল'বলৈ এৰিয়েল ৰুটছ কিছুমান থাকে সেনেকৈ মইচাৰ লৈ জীয়াই থাকে সেইটো কাৰণে অৰ্কিডৰ হিউমিডিটি লাগে আৰু এইটো এটা আছে বুজিছে এইটো দেখিবলৈ বাটাৰফ্লাই নিচিনা আৰু এই দাদাই ইয়াত অলপ গাইড কৰি আছে গছবিলাকৰ কথা কৈ আছে ইয়াত কেনেকুৱা ধৰণৰ কি কি গছ আছে কাৰণ বহুত ধৰণৰ গছ আছে এইবোৰ নামবিলাকতো জমি নাপাওঁ চিনি নাপাওঁ বহুত ধৰণৰ এইখিনি কি হয় যিখিনি টাবত আছে এইবোৰ আপোনাৰ টাবত থকাবোৰ মাটিৰ অৰ্কিড এইখিনি বেলেগ বেলেগ আছে ইয়াত প্ৰজাতি আচ্ছা এইখিনি মানে গছত হয় এইখিনি পৰা আছে গছৰ ওপৰত বা পাথৰৰ ওপৰত হয় গৰম জংঘলত এইটো কি হয় এই হালধীয়া এইটো কেটলিয়া বুলি কয় খুব ভাল লাগিছে দুটা ফুল এনেকুৱা যিবোৰ এপিফাইটিক অৰ্কিড এনেকৈ টাবত কিবা এটা কৰি লগালে মানে নাৰিকলৰ বাকলি এঙা ইত্যাদি লগাব পাৰে মাটি চাটি নালাগে এটা মইচাৰটো লাগে আৰে ই ভাই গোটেই অৰ্কিডৰ বিষয়ে জ্ঞান আজিয়ে ল'ব নেকি অলপ ৰৈ যা হ'ব আৰু ইয়াত এটা স্মলেষ্ট অৰ্কিড খুলিছে এইটো 1.5 mm চাইব সাইজটো হৈছে 1.5 mm ওৱান অফ দি স্মলেষ্ট অৰ্কিড ইন দি ৱৰ্ল্ড এইখনে আছিলে মেইন অৰ্কিড উদ্যান এতিয়া আমি আৰু আগলৈ আছে কিবা কিবি আৰু ইয়াত টোটেল 700 প্ৰজাতিৰ গছ আছে বুলি কৈছে বহুতখিনি গছ আছে ইয়াত নামবিলাকো নাজানো ভালকৈ আৰু আগলৈ দুটামান স্পট আছে চব মোক দেখাই দিব 20টামান স্পট আছে বুলি কৈছে ত' সেইকেইটা চাই লওঁ যদি পাৰোঁ চাম নোৱাৰিলেতো টাইম নাই হাতত ইমান ত' এইটো হৈছে আসাম নেশ্যনেল মিউজিয়াম ত' আহক ইয়াত
এতিয়া আমি মিউজিয়ামৰ ভিতৰত সোমাইছো কি বস্তু এ ভাই আহোমৰ বস্তু অসমীয়া যিবিলাক মানে বিভিন্ন ধৰণৰ থলুৱা প্ৰজাতিৰ বাচন বৰ্তন মাছ ধৰা আহিলা সূতা কটা মেচিন জাপি কলহ চেপা বাকীখিনি বস্তু ধৰিব পৰা নাই ন এইটো ৰংঘৰৰ যিটো ডিজাইন ষ্ট্ৰাকচাৰটো এই অসমীয়া তাঁতশাল এখন বঙালী শাল এখন আমাৰ অসমীয়া শাল চ' এইটো হৈছে ৰেষ্টুৰেণ্ট এইফালে আছে বেম্বো ৰেষ্টুৰেণ্ট আৰু ইয়াত কি কি দেখা আছিলে কালচাৰেল ডেন্স প্ৰগ্ৰেম হয় আৰু দুখনমান পাৰ্ক আছে ইয়াতে ইভিনিঙত আপোনাৰ কালচাৰেল প্ৰগ্ৰেম হয় অলপ পাছত হয়তো হ'ব আৰু বেকত এখন ৰেষ্টুৰেণ্ট আছে আৰু এইখন হৈছে হাৰ্বেল মেডিচিন গাৰ্ডেন বিভিন্ন ধৰণৰ মেডিচিনেল প্লেণ্ট ইয়াত আছে যিটো হৈছে ফিছ স্কেলছ এইবিলাক ঢেৰ আছে ইয়াত প্লেণ্ট আৰু কি কি আছে সববিলাকতো নাজানো আৰু নামবোৰ চাই গৈছোঁ কি হয় দাদা এইটো অনুচাবন বুলি কয় বিয়নী হাবতাৰ এটা প্ৰজাতি হয় এইটো আঠা টাইপ হয় কাপোৰটো লাগি লাগি ধৰিব তুলসী গছ হ'ব তালৈকে আছে মেডিচিনেল প্লেণ্টৰ মানে এখন গাৰ্ডেন বহুত দূৰলৈকে আছে এইবোৰ গছ চছ ধেৰ আছে আৰু সেইফালে আৰু এখন বেলেগ বাগিন মানে গছ আছে বেক চাইডে আৰু এইটো তুলসী গছজোপা চাওকচোন কেনেকুৱা বাটঘৰীয়া তুলসী ইয়াৰ পৰা এইফালেও ইফালেও আৰু এই ছাদখন দি থোৱা আছে কাৰণ ইয়াত টেম্পেচাৰটো কেকটাছৰ কাৰণে এটা টেম্পেচাৰ লাগে যোনটো সেই টেম্পেচাৰত সেই কেকটাছটো থাকিব পাৰে সেইকাৰণে এইখন ছাদ দিয়া হৈছে
আৰু ইয়াত কিবা লিখি থোৱা আছে আৰু ইয়াতে এটা সালিয়া বস্তু দেখাইছে এখন হৈছে এনলেস ট্রেন ট্রেন খন হেক নহয় জেনফলাই চাই কাৰণ এটো হৈছে এটা মিৰৰ এফেক্ট মানে দুফালে দুখন গ্লাছ আছে সো হেতু এফেক্ট তার পৰা আহিছে সো এখনে আছে অর্কিড পার্ক সাবলে তো বহুত আছে বোটিং আছে বেম্বো গার্ডেন আছে কিন্তু আমাৰ ইমান টাইম নাই আৰু ঘৰ পাবগে লাগে খনকালে সো এখিনি ইমান পাৰো লাভ দেখাবলৈ ট্রাই কৰিলু আৰু মানে আৰু জাস্ট নহলে তো এখন গুটে এখন আপুনি সাবলে হলে 3 ঘন্টা তো মিনিমাম লাগিব টাইম সো আমাৰ হাতত বৰ বেছি টাইমো নাই আৰু যিখিনি হয় দেখালো ফাইনেলি দাম দর মারি হয়েছে গিয়া দোকান আর এটা গড় লওয়া গেছে বন বিভাগে ধরব কব হয় না কিনা তাকে আর এনেকা আর দুটামান কিনবলে মন আছিলে বাট মাল নাই আর অলরেডি কিনিছিল এটা সরু গড় এটা কিনিল আর এটা যাবলেও টাইম হল So, bye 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 bye.